হালধীয়া হালধীয়া কেৱল হালধীয়া, চকুৰে মনিব পৰালৈকে কেৱল হালধীয়া বৰণ। যেন বসুন্ধৰাৰ বুকুৱেদি উৰিছে এখন হালধীয়া চাদৰ। এই মোহনীয়া দৃশ্য দেৰগাঁৱৰ 37 নং ৰাষ্ট্ৰীয় ঘাইপথৰ দাঁতিৰ। ৰাষ্ট্ৰীয় পথৰ কাষত এতিয়া দেখিবলৈ পোৱা গৈছে সোণাৰুৰ এই অপূৰ্ব সম্ভাৰ। সোণাৰুৰ সোণবৰণত এতিয়া জীপাল দেৰগাঁও। বসন্তৰ বিদায় বেলিকা প্ৰকৃতিৰ বুকুত এতিয়া লমালমে ফুলিছে হালধীয়া সোণাৰু। সোণাৰুৰ হালধীয়া হাঁহিত এতিয়া উন্মনা প্ৰকৃতি। ৰাজপথেদি পাৰ হৈ যোৱা বাটৰুৱা এতিয়া এপলকৰ বাবে হ'লেও থমকি ৰয় সোণাৰুৰ এই হালধীয়া আস্বাদনত। হালধীয়া মুকুতাই জীপাল কৰে বাটৰুৱাৰ মন প্ৰাণ। সোণাৰুৰ হালধীয়াত শিল্পীয়েও বিচাৰি পায় নতুনৰ সন্ধান। সেই গীতৰ মাজতো স্থান পায় হালধীয়া সোণাৰুৱে। কেৱল সোণাৰুৱেই নহয়, দেৰগাঁৱৰ কাকডঙা নৈৰ পাৰত এতিয়া এজাৰেও পাতিছে সৌন্দৰ্যৰ মেলা। কাকডঙা নৈৰ পাৰত থকা শাৰী শাৰী এজাৰবোৰ এতিয়া ফুলি উঠিছে। এজাৰৰ বেঙেনা বুলীয়া বৰণে কাকডঙা নৈৰ পাৰত সৃষ্টি কৰিছে এক নৈসৰ্গিক পৰিৱেশ। কাকডঙা নৈৰ পাৰত এতিয়া এজাৰ ফুলিছে আৰু এজাৰ ফুলে সৃষ্টি কৰিছে এক বিনন্দীয়া পৰিৱেশৰ। এই এজাৰ ফুল দেখি আপোনাৰ এতিয়া বেজাৰ নালাগে, আপোনাৰ মনত লাগিব কেৱল ৰং আৰু ৰং। দেখি বেজাৰ কিয় কৰ, কিয় মনে মাৰি থাক মোৰ দেহি ঐ, আছেনে মোলৈ তোলৈ যিটো মোৰ চিত। ঐ এজাৰ ফুলা দেখি বেজাৰ কিয় কৰ, কিয় মনে মাৰি থাক মোৰ দেহি ঐ, আছেনে মোলৈ তোলৈ যিটো মোৰ চিত। আকাশেদি বৰষা জেঠ মাহৰ দেহা পৰা ৰ'দ যাককো যেন প্ৰত্যাহ্বান জনাই এক হিমশীতল পৰিৱেশৰ সৃষ্টি কৰিছে কাকডঙা নৈৰ পাৰৰে শাৰী শাৰী এজাৰবোৰে। এইদৰে এতিয়া সোণাৰু এজাৰৰ সৌন্দৰ্যত উন্মনা দেৰগাঁও, সোণাৰু এজাৰৰ মোহনীয়া ৰূপত উতনুৱা দেৰগাঁও। চিত্ৰগ্ৰহণত দীপাংকৰৰ সহযোগত দীপক হাজৰিকাৰ ৰিপৰ্ট, নিউজ 24 নৰ্থ ইষ্ট।